প্ৰথমবাৰ এটা ইণ্টাৰনেশ্যনেল টুৰ সাউথ ইষ্ট এছিয়াৰ কাণ্ট্ৰি থাইলেণ্ডলৈ বুলি মই আৰু মোৰ মৰমৰ মানুহজন একেলগে ফাৰ্ষ্ট টাইম ইন লাইফ টাইম বাকীখিনি তালৈ গৈ দেখুৱাই আছোঁ য'ত যেনেকৈ যি ঈশ্বৰে সুবিধা দিছে সেইকাৰণে গৈছোঁ আই বোপাৰ আশীৰ্বাদ আছে তেওঁলোকৰ সকলোৰে আশীৰ্বাদ শিৰত লৈ এখন নেদেখা দেশলৈ ওলাইছোঁ থেংক ইউ আমি বৰ্তমান ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ যি স্থান আছে তাত আছোঁ আৰু মোৰ পিছফালে দেখিছে সেইটো ডমেষ্টিক এয়াৰলাইন্সৰ লাইন দিল্লীলৈ যোৱা ফ্লাইট সেইখন আৰু এয়া ইণ্টাৰনেশ্যনেল পাৰ্ট আৰু পিছফালে ফ্লাইট আহি লেণ্ড কৰিছে আৰু মোৰ পিছফালে এয়া ইণ্টাৰনেশ্যনেল এয়াৰলাইন্সৰ ট্ৰেভেলাৰ্ছখিনি টুৰিষ্ট ট্ৰেভেলাৰ্ছ হোৱাটএভাৰ তেওঁলোক আহি আছে আৰু এইখিনি ঠাইলৈ আহোঁতে আমাক কেইটামান বস্তু পাৰ কৰিছোঁ আমি সেয়া হৈছে আমাৰ চেক ইন হৈছে পাছপোৰ্ট চেক কৰিছে হোটেলৰ যিটো থকাৰ সেয়া টিকেট সেয়া চেক কৰিছে তাৰপিছত আমাক তেওঁলোকে আন এখন দেশলৈ যাবলৈ অনুমতি দিছে তেওঁলোকে মানে ভাৰতৰ ফালৰ পৰা তো আমি এতিয়া ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ এই ঠাইখিনিত বহি আছোঁ চাৰিওফালে ঘূৰিছোঁ চাইছোঁ আৰু এটা নিৰ্দিষ্ট সময়ৰ পাছত আমি আমাৰ বেংককলৈ যাত্ৰা কৰা ফ্লাইটখনত বহিলোঁ শ্ৰীমতীয়ে ঘৰলৈ ফোন কৰিছে পৰিয়ালবৰ্গলৈ আমাৰ ঘৰলৈও ফোন কৰিছে সকলোকে কৈছে আমি ভাৰতৰ চিমৰ পৰা এয়াই শেষবাৰ কাৰণে ফোন কৰিছোঁ পাছত বেংককৰ পৰা নতুন চিম লৈহে ফোন কৰিম আকাশমাৰ্গৰ পৰা এয়া বেংকক চহৰ আমি আহি ওলাইছোঁহি সৌখন দেখিছে আপোনালোকে সাউথ ইষ্ট এছিয়াৰ আটাইতকৈ ডেক'ৰেটেড কেপিটেল চিটি বেংকক নিশা প্ৰায় 1:45 হৈছে ইয়াৰ সময় অনুসৰি আৰু ভাৰতীয় সময় অনুসৰি 12:15 অৰ্থাৎ ভাৰতীয় সময়তকৈ ই 1.5 ঘণ্টা আগত গৈ থাকে এইখন দেশৰ থাইলেণ্ড তলত সেয়া দেখিছে ৰাস্তাত গাড়ীও চলি আছে 1:45 তেওঁলোকৰ সময়মতে বৰ ধুনীয়া ঠাই নাহিলে কল্পনা কৰিব নোৱাৰি কিমান ধুনীয়া জীৱনত প্ৰথমবাৰ ভাৰতৰ পৰা ওলাই অন্য এখন দেশত ভৰি থ'বলৈ আগবাঢ়িছোঁ এই স্বাগতে নেদেখাজনক প্ৰণিপাত জনাইছোঁ তেওঁৰ কৃপা নহ'লে কেতিয়াও এইখিনি আহি নাপাওঁ আই বোপাইক প্ৰণিপাত জনাইছোঁ যাৰ কৃপাত আজি এইখিনি আহি পাইছোঁ থেংক ইউ প্ৰভু স্বৰ্ণভূমি এয়াৰপৰ্টত লেণ্ড কৰাৰ লগে লগে আমাৰ প্ৰথম লক্ষ্য হৈছে ভিজা অন এৰাইভেল লোৱা আৰু সেইকাৰণে আমাৰ দুয়োৰে দৌৰাদৌৰি আৰম্ভ হৈছিল শেষৰজন ব্যক্তি নহয় প্ৰথম দুজনৰ ভিতৰত হ'বলৈ চেষ্টা কৰিছিলোঁ আৰু সেইমতে হ'লোঁ টোটেল 2244 ভাগ আমি তেওঁলোকক ডিপজিট দিয়াৰ পাছত আমাক ভিজা অন এৰাইভেল দিলে ৰাতি 3:30 বাজিছে আৰু আমি আহি উপস্থিত হৈছোঁহি বেংকক এয়াৰপৰ্ট স্বৰ্ণভূমি বেংকক এয়াৰপৰ্ট আৰু ইয়াৰ পৰা লৈছোঁ ইণ্টাৰনেশ্যনেল চিম এজ উই আৰ এ টুৰিষ্ট ফৰ থাইলেণ্ড থেংক ইউ আমি আহি পাইছোঁ থাইলেণ্ড এয়াৰপৰ্ট ৰাতি 3টা বাজিছে মোৰ লগত আহিছে মোৰ সহপৰিবাৰ গৃহিণী বাই বাই দিছে আহিছে ভেৰি নাইচ পাৰ্চন ৰাতি 3টা বজাত কাম কৰি আছে আৰু এই কাৰ্ডখন লৈ ৰৈ আছে ইজ এ ভেৰি নাইচ পাৰ্চন ৱৰ্কিং হাৰ্ড ভেৰি গুড পাৰ্চন এট দ্য ফাৰ্ষ্ট চাইট থেংক ইউ ছাৰ এখন আমাক নিবলৈ আহিছে গাড়ীখন এয়া গাড়ী নম্বৰ এয়া খুলি দিছে থেংক ইউ ছাৰ ইয়াৰ পিছত আমাৰ যাত্ৰা আৰম্ভ গুৱাহাটী কলকাতা বেংকক আৰু এতিয়া পাটায়ালৈ বুলি এজন অচিনাকি ব্যক্তিয়ে দুজন অচিনাকি ব্যক্তিক ৰাতি 3:15 আমাক লৈ গৈ আছে এটা অচিন বাটেৰে পাটায়া চহৰলৈ কোনো কাহানী চিনি নাপাওঁ সাত পুৰুষেও চিনি নাপায় এইফালেদি পাটায়া পায়গৈ যি কি নহওক ঈশ্বৰক খাতি আগবাঢ়ি গৈ আছোঁ
তুমি হামি আইছা ড্ৰাইভাৰ টোপনি ধৰিব লাগিলে 12 বাজিব পাছত বোলে দুইটাই দাঁতকেইটা সেই লাইটৰ খুঁটাত ইকৈ আছোঁ পিছদিনাখন বেছি দূৰ নাই আৰু পাটায়া পামগৈ আগতে আমি চাইকেল লৈ আহিছিলোঁ এইবোৰ জেগালৈ বিহু গাবলৈ আহিছিলোঁ বোলে পাইছিলোঁ এটা দৰকাৰী কথা যেতিয়া মই এইফালেদি গৈ আছোঁ তেতিয়া লক্ষ্য কৰিছোঁ যে 3:30 বজাত ড্ৰাইভাৰজনে কিছু টোপনিয়াইছে সেইকাৰণে মই মোৰ নিজৰ ভাষাত যিমান পাৰোঁ মানে কথা পাতি গৈ আছোঁ এইকাৰণে যাতে কোনো ঘটনা বা দুৰ্ঘটনা নঘটে তদুপৰি সেইজনো এজন মানুহ তেওঁৰতো টোপনি ধৰিব পাৰে ইমান দেৰি বাট চাই আছে এই লাইটখিনিকে ওপৰৰ পৰা দেখা পাইছিলোঁ এটা বৰ দৰকাৰী কথা সেইটো হৈছে যে যেতিয়া এনেকুৱা ইণ্টাৰনেশ্যনেল টুৰ কৰা যায় এনি টাইম পাছপৰ্ট লগত ৰাখিব লাগে ভালদৰে আৰু দৰকাৰী কথা এয়াৰপৰ্টৰ পৰা নামি যেতিয়া আপুনি চিম কাৰ্ডখন ল'ব ভিজা অন এৰাইভেল ক্লিয়াৰ কৰাৰ পাছত চিম কাৰ্ডৰ নাম্বাৰটো মানে নতুন মোবাইল নাম্বাৰটো থাইলেণ্ডৰ ইমিডিয়েটলি ঘৰত দি দিব সেইটো কিন্তু নাপাহৰিব এইদৰে ৰাতিপুৱা ঠিক 5:30 বজাত আমি নভা প্লেটিনাম পালোহি তাত আমাৰ চেক ইন হ'ল টিকেট চালে ফোন কৰিলে আমাৰ হেৰিৰ কাৰণে আৰু এইখনেই হৈছে নভা প্লেটিনাম এখন খুবেই ভাল হোটেল ছুইমিং পুল আছে ৰাতিপুৱা গা ধুব পাৰি আবেলি সাগৰত সাঁতুৰি গা ধুব পাৰি নিমখ পানীখিনি ইয়াতে এৰিব পাৰি আৰু এয়া ডাইনিং এৰিয়া ব্ৰেকফাষ্টৰ ফ্ৰী ব্ৰেকফাষ্ট থাকে ইয়াত যথেষ্ট ভাল ধুনীয়া নেট এণ্ড ক্লিন আৰু ৰুমবোৰ এনেকুৱা আপোনাৰ চেণ্ট্ৰেল AC এনি টাইম অনেই হৈ থাকে বিশেষকৈ ছুইমিং পুলকেইটা মোক বেছি মোৰ আটাইতকৈ ভাল লাগিল থেংক ইউ এইটো হৈছে সেইটো ৰুম আমাৰ য'ত আমাক থাকিব দিয়া হৈছিল 3023 এয়া কাম কৰি আছে নমস্তে নমস্তে এখন কাৰ্ড যিখন কাৰ্ডেৰে খুলিব লাগে চাবি চিষ্টেম নহয় আৰু সোমাই দেখিছোঁ ইয়াত AC ফাৰ্ষ্ট AC আছে এইটো হ'ল ৰুমটো পানীৰ বটল কেটলি টৰ্চ ইত্যাদি ইত্যাদি এয়া ইটছ বিউটিফুল ৰুম আৰু এয়া বহাৰ কাৰণে গ্লাছ এখন আছে অ'কে হেয়াৰ ড্ৰায়াৰো আছে অ'কে এতিয়া অ'কে এফালে হোটেল এখন দেখা পাইছোঁ এইটো হৈছে ৰুমটো এইটো এটা ফ্ৰিজ আছে ফ্ৰিজ তাৰপাছত টয়লেট অ'কে ভালেই এয়া টয়লেট আৰু কি আছে এবাৰ চাওঁ এয়া কাপোৰ থোৱা লকাৰ ফেচিলিটি আছে এই লকাৰ ইউজ কৰিব মন যায় লকাৰ কৰিব পাৰি লকাৰ ফেচিলিটি এভেইলেবল এইখিনি ইনষ্ট্ৰাকশ্যন আছে দিজ আৰ ভেৰি ইম্পৰ্টেণ্ট যেতিয়া হোটেলত যোৱা যায় ফাৰ্ষ্ট ইনষ্ট্ৰাকশ্যনখিনি খুব মন দি চাব লাগে আৰু সেইমতে ফ'ল' কৰিলে ধুনীয়া পৰিৱেশ ইমানেই মোৰ বোধেৰে এইটোৱেই যে মোৰ কথাটো হ'ল যেতিয়া আমি কেতিয়াবা ফুৰিব যাওঁ হোটেল ৰুম বুক কৰোঁ বা কিবা প্ৰথম কথা হ'ল একমডেশ্যন আপোনাক এয়াৰপৰ্টটো
হোটেল পিক আপ ফেচিলিটি আছে নাই, হোটেলৰ পৰা এয়াৰপৰ্ট পিক আপ ফেচিলিটি আছে নাই। আমি পাটায়াত ইতিমধ্যে 4 ৰাতি 3 ৰাতি 4 দিন পাৰ কৰিলোঁ। ইয়াৰ পিছত আমি বেংককলৈ গৈ আছোঁ। চ' ইয়াৰ মূল কথাটোৱে হৈছে যে আপুনি গুৱাহাটীতেই বা আপোনাৰ নিজৰ লোকেশ্যনত যাৰ হতে আপুনি কৰিছে, আৰু এতিয়াতো মই নিজে জনা হ'লোঁ কেনেকৈ কৰিব লাগে। কোনোবাই সুধিলে মই ক'ব পাৰিম যে কেনেকৈ কৰিব লাগে, নিজৰ দ্বাৰাও কৰিব পাৰি। কিন্তু নিজৰ দ্বাৰা কৰিলে এটা প্ৰব্লেম আছে, তাত হৈছে আমি ইণ্ডিয়ান কাৰেঞ্চিত দিম, ইহঁতি লয় থাই, ইহঁতি ইণ্ডিয়ান কাৰেঞ্চি নলয়। তো দেয়াৰ ইজ এ প্ৰব্লেম। বাকী চব আপোনালোকে একমডেশ্যন ইউ গেট ইন গুৱাহাটী, যি কি নহওক সেইটো বেলেগ কথা। কিন্তু কথাটো হ'ল থকাটো ভাল হ'ব লাগে আৰু খোৱাটো চাব লাগে, যাতে ব্ৰেকফাষ্টটো এড আছে নাই ৰুমৰ লগত, আৰু হোটেলখনৰ ৰিভিউ কেনেকুৱা সেইটো এবাৰ চাব লাগে। এইটো নহয় যে এনেকুৱা হোটেলতে থাকিব লাগে, এইখন 4 ষ্টাৰ হোটেল, ইটছ নট 5 ষ্টাৰ। যি কি নহওক মোৰ কাৰণে, মোৰ পৰিয়ালৰ কাৰণে যিখিনি লাগে সেইখিনি মই পাইছোঁ ইয়াত। আৰু লগতে আছে চেণ্ট্ৰেল AC, ৰুমৰ পৰা ওলাই গ'লেও চেণ্ট্ৰেল AC, ৰুমৰ পৰা ওলাই গ'লেও এনি টাইম ACটো চলিয়ে থাকে। সেইটোৱে কথা, ভাল লাগিছে। আৰু গৰম ঠাই, মানুহবোৰ খুব ভাল। যি কি নহওক ভাল লাগিল। কেনেকুৱা পাইছে নাজানো। বহুজনে কৈছিল তই যদি গৈছ বা তুমি যদি যোৱা তেতিয়াহ'লে ভিডিঅ' এটা কৰি আনিবা, আমিও চাম আচলতে কেনেকুৱা হয়। সকলোৰে অহাৰ ইচ্ছা, আহিব লাগে জীৱনটোত এবাৰ। এনেকুৱা নহয় যে আহিব নালাগে বা কিবা, মোৰ মতেতো আহিব লাগে। লাইবিলিটিজ কমাব লাগে। ঘৰ 3 তলা 4 তলা বনোৱা, মাটি ইডোখৰ পাছত সিডোখৰ কিনা, জীৱন দুদিনীয়া, উপভোগ কৰিব লাগে মোৰ বোধেৰে। এইবোৰ মাটি বাৰী ঘৰ দুৱাৰ যাবলৈ দিয়ক, ফুৰক, দেশখন চাওক, পৃথিৱীখন চাওক, বৰ ধুনীয়া। পুনৰ লগ পাম, বাই বাই।